মৰমৰ সপ্তমমান শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ আজি ইংৰাজীৰ লেসন নম্বৰ 3 স্ট্ৰেংথ লাইজ ইন আৱাৰ ইউনিটি আমাৰ একতাৰ মাজতে আমাৰ শক্তি বিৰাজমান এই কথাটো এই পাঠটো দিয়া আছে এই পাঠটো আমি পঢ়িম বুজিম আৰু লগতে ইয়াৰ প্ৰশ্ন উত্তৰবোৰ সমাধান কৰিম আৰু এই প্ৰশ্ন আজিকালি পাঠবোৰত যথেষ্টখিনি গ্ৰামাৰৰ প্ৰশ্ন দিয়া থাকে গোটেইখিনি গ্ৰামাৰ A to Z সকলোবোৰ আমি সমাধান কৰিম গতিকে প্ৰথমতে আমি চাই লওঁ যে চিত্ৰবিলাক চোৱা এই গছ পৰি গৈছে হয়নে গাড়ী বা গাড়ীবিলাক অহা যোৱা কৰোঁতে ৰগি যাবলগীয়া হৈছে ইয়াতে গছ পৰি গৈছে গতিকে এই গছ পৰি যোৱাৰ বাবে ই এটা মানে বাধাৰ সৃষ্টি হৈছে গতিকে ইয়াত কি কৰিছে সকলোৱে কিছুমান ছাত্ৰ ছাত্ৰী নামি আহিছে নামি আহি পেলাই গছটো অতৰাবলৈ চেষ্টা কৰিছে হয়নে বাৰু তাৰ তৃতীয়টো তাৰ পিছৰ ছবিটোত এই ছবিটোত হৈছে কি যে সকলোৱে মিলি যেটা হি অকলে পৰা নাই হি অকলে প্ৰথমে চেষ্টা কৰিছিলে নোৱাৰাৰ বাবে বাকি সকলোৱে আগবাঢ়ি আহিল আগবাঢ়ি অহাৰ লগে লগে গছটো অতৰাবলৈ সক্ষম হ'ল আৰু ইয়াতে সক্ষম হৈ যোৱাৰ লগে লগে যিখিনি মানে উপকাৰ পালে তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলক ধন্যবাদ জ্ঞাপন কৰিছে গতিকে আমি দেখিলো যে যেটো কাম এই ল'ৰাজনে অকলে কৰিব পৰা নাছিলে সকলোৱে মিলি পেলাই কিন্তু কামটো কৰিব পাৰিলে গতিকে ইয়াত কেইটামান প্ৰশ্ন বা আমি লেটস টক কথা পাতো আহা বুলি কলে যে হ্যাভ ইউ এভাৰ বিন ইন সাচ এ সিচুৱেশন এনেকুৱা কিবা কোনবা সিচুৱেশনত তুমি পৰিছা নেকি যদি পৰিছা ক'ব লাগে why didn't anybody come forward to leave the tree at first প্ৰথমে গছজোপা অতৰাবলৈ কিয় কোনেও নামি অহা নাছিল হেতু তুমি কৈ দিব লাগে why did people decide to help the boy in moving the tree গছজোপা অতৰোৱাৰ ক্ষেত্ৰত বাচ্চাটোক সকলোৱে সহায় কৰিম বুলি কিয় আগবাঢ়িল if you were there what would you have done and why যদি তুমি তাত থকা হয় তুমি কি কৰিলা হয় সেই কথাটো ক'ব লাগে if you were in this lesson we will learn how unity among diverse people strengthen our nation আমাৰ দেশখনক বিভিন্ন বাৰেবৰণীয়া সংস্কৃতিৰ বিভিন্ন জাতি উপজাতিৰ মানুহে মিলি পেলাই আমাৰ দেশখন কেনেকৈ শক্তিশালী কৰিব পাৰে তাকে আমি এই পাঠটোত আমি আজি পঢ়িম গতিকে এই ছবিটোত চোৱা এই ছবিটোত বিভিন্ন সাজ সজ্জাৰ বিভিন্ন ক্যাটাগৰীৰ ভাৰতৰ মানুহ দিয়া আছে ইয়াতে কথক ড্যান্স হয়নে বাৰু এইটো হৈছে সত্ৰীয়া ড্যান্স হয়নে তাৰপিছত বিভিন্ন ধৰণৰ ড্যান্সবোৰৰ ইয়াতে চিত্ৰ মানে এইটো হৈছে ক্লাসিক্যাল ড্যান্স অৰ্থাৎ আমাৰ যেটো নেকি ক্লাসিক্যাল ডান্সৰ যি চিত্ৰ গতিকে এইবোৰ চিত্ৰবোৰ ইয়াত দিয়া হৈছে আৰু ইয়াতে এটা শব্দ তোমালোকে পাবা টেপস্ট্ৰি মানে হৈছে ইয়াতে চোৱা যেনেকে ইয়াতে কিছুমান ফেব্ৰিক দি পেলাই বা কিছুমান এমব্ৰয়ডাৰী কৰা হৈছে কিছুমান সুতাৰ দ্বাৰা এনেকুৱা এটা ওয়াল ম্যাগাজিনৰ নিচিনা বনোৱা হৈছে এই যেটো বনোৱা হয় কিহেৰে বনোৱা হয় ফেব্ৰিকে হওক বা ওয়াল যদি সুতাৰে হওক বা বিভিন্ন ধৰণৰ এমব্ৰয়ডাৰীৰে হওক এনেকুৱা যদি ওয়াল ম্যাগাজিন বা এনেকুৱা ধৰণৰ যদি ওয়ালত কালাৰ কৰা হয় তাকে কোৱা হ'ব tapestry so our state Assam is a vibrant tapestry of people speaking different language tapestry মানে সেই কথাটোকে বুজোৱা হৈছে যে বিভিন্ন সাজ সজ্জাৰ মানুহ নহয় জানো স্পিকিং ডিফাৰেন্ট ল্যাঙ্গুৱেজ বেলেগ বেলেগ কথা কয় আমাৰ নৰ্থ ইষ্ট বা আমাৰ অসমতো মিৰি মিচিং গাৰো তিৱা কাৰ্বি ৰাভা হাজং বিভিন্ন জাতি উপজাতিৰ মানুহ আছে celebrating diverse festivals diverse মানে হৈছে বৈচিত্ৰ্যময় আৰু ফেষ্টিভেল মানে হৈছে উৎসৱ সবে বেলেগ বেলেগ কোনোবাই ৰংকাৰ উৎসৱ কৰে কোনোবাই বাথৌ পূজা কৰে কোনোবাই কৰম পূজা কৰে কোনোবাই বিহু কৰে এনে ধৰণে বিভিন্ন জাতি উপজাতিয়ে উৎসৱবোৰ পালন কৰে and wearing a variety of traditional dress আৰু সকলোৰে ড্ৰেছ বিলাক বেলেগ বেলেগ কাৰ্বি ড্ৰেছ বেলেগ ৰাভা মানুহৰ ড্ৰেছ বেলেগ অসমীয়া মানুহৰ ড্ৰেছ বেলেগ we relish unique local dishes আৰু খোৱা খাদ্যও সবৰে বেলেগ বেলেগ and tell stories of generations past আৰু এটোৱে কি কৰে আমাৰ অতীতৰ কিছুমান সাধু কথা বা গাথা বৰ্ণনা কৰে যে আমাৰ অতীতত কেনেকুৱা মানুহবোৰ আছিল সেই বিষয়ে বৰ্ণনা কৰে আৰু তোমালোকে ওপৰৰ পিকচাৰটোত চোৱা আমাৰ চাৰিওটা চুকত চাৰিওটা দৃশ্য বেলেগ বেলেগ এটো হৈছে হিমালয় পৰ্বতৰ ওচৰা-ওচৰি দৃশ্য হয় য'ত নেকি ঠাণ্ডা গোটেই বৰফে আবৃত এইটো কথা উল্টা সাইডে কি আছে একেবাৰে ঠিক বিপৰীত দিশত গৰম বা মৰুভূমি য'ত নেকি উত্তৰ বিৰাজমান নহয়নে বাৰু এইটো আছে একেবাৰে কেৰালা সাইডৰ দৃশ্য য'ত নেকি নাৰিকল গছৰে পৰিপূৰ্ণ হৈ আছে সাগৰ আছে আৰু এইটো হৈছে আমাৰ নৰ্থ ইষ্টৰ দৃশ্য য'ত নেকি বিভিন্ন ধৰণৰ গছ-গছনি আবৃত হৈছে গতিকে আমাৰ দেশৰ চাৰিটা চুকৰ ছবি ইয়াত দেখুৱা হৈছে
So তাৰপিছত these are not sign of difference or division যে ইয়াত যদিও বেলেগ বেলেগ মানুহৰ বেলেগ বেলেগ ড্ৰেছ বেলেগ বেলেগ খাদ্য বেলেগ বেলেগ ঠাইৰ চিত্ৰ আছে এইটোৱে কিন্তু ভিন্নতা বুজোৱা নাই ডিভিজন মানে হৈছে ভিন্নতা they are blessings that make us richer as a community কমিউনিটি শব্দটোৰ অৰ্থ হৈছে সম্প্ৰদায় আৰু সম্প্ৰদায় হিচাপে যে আমি ধনী সেই কথাটোকে ইয়াত প্ৰমাণ কৰিবলৈ কোৱা হৈছে ইচ কাষ্টম ইচ ডাইলেক্ট মানে হৈছে কাষ্টম মানে হৈছে প্ৰথা আৰু ডাইলেক্ট মানে হৈছে উপভাষা যেনেকৈ ধৰা আমাৰ অসমত কি আছে অসমীয়া ভাষাটোৰ ওপৰত নগঞা ভাষা শিৱসাগৰীয় ভাষা গোৱালপৰীয়া ভাষা বেলেগ বেলেগ ভাষা আছে নে নাই সেইটোকে ডাইলেক্ট বুলি কয় দেই এণ্ড ইচ চেলিব্ৰেশ্যন ইজ এ ট্ৰিজাৰ আৰু গোটেই চেলিব্ৰেশ্যনটো আমাৰ কাৰণে এটা ভঁৰালৰ নিচিনা ডেট উই মাষ্ট প্ৰিজাৰ্ভ উইথ প্ৰাইড এণ্ড গ্ৰেটিটিউড আমি গৰ্বেৰে হয়নে আৰু সন্মানেৰে আমি কি কৰিব লাগে সেইবোৰ সংৰক্ষণ কৰিব লাগে বেলেগ বেলেগ ভাষা উপজাতি জাতিৰ যিবিলাক উৎসৱ আমি সেইবোৰ সংৰক্ষণ কৰিব লাগে আমাৰ অসমীয়াৰ কিছুমান উৎসৱ কণী যুঁজ আছে নহয় জানো our beloved country India is a truly a land of colors আমাৰ ভাৰতবৰ্ষখন হৈছে land of color বুলি কৈছে বিভিন্ন ৰং বিৰঙৰ ভূমি বুলি কৈছে and contrasts colors and contrastটো মানে সেই কালাৰৰে এটা পৃষ্ঠভূমি বুলি কথা কৈছে from the majestic snow capped এই অলপ আগতে কৈছিলো যে হিমালয়ৰ ওচৰত যি হয় snow capped মানে বৰফাবৃত বৰফ পৰি থাকে বৰফেৰে ঢকাটোকে বুজোৱা হৈছে snow capped আৰু মেজেষ্টিক মানে হৈছে বিশাল হিমালয়াস ইন দ্য নৰ্থ টু দ্য শ্ৰীন কোকোনাট ফ্ৰিঞ্জড shores of the south আৰু সাউথ মানে হৈছে দক্ষিণত কি আছে কোকোনাট shore য'ত নেকি shore মানে হৈছে সাগৰৰ পাৰবোৰৰ কথা কোৱা হৈছে য'ত নেকি নাৰিকল গছৰে পৰিপূৰ্ণ হৈ আছে from the golden sands of the western desert পশ্চিমৰ আৰু ডিজাৰ্ট মানে হৈছে মৰুভূমিত থকা গোল্ডেন sand মানে সোণালী বালিৰ কথা কৈছে গ্ৰীন হিলছ এণ্ড ভেলিজ অফ দ্য ইষ্ট আৰু পূব ফালে থকা সেউজীয়া পৰ্বত আৰু সেউজীয়া গছগছনিবোৰ এভৰি কৰ্নাৰ অফ ইণ্ডিয়া টেলছ ইটছ ওন ষ্টৰী আমাৰ ভাৰতবৰ্ষৰ প্ৰতিটো চুকেই নিজৰ কাহিনী কয় কৰ্নাৰ মানে হৈছে চুক এভৰি ষ্টেট ইজ এ ৱৰ্ল্ড ইন ইটছেল্ফ আৰু প্ৰতিটো ৰাজ্যই হৈছে এটা নিজেই এখন পৃথিৱী চবৰে চৰিত্ৰবিলাক চবৰে কেৰেক্টাৰিষ্টিকছবিলাক বেলেগ বেলেগ with its unique language attire art music and cuisine মানে হৈছে খোৱা খাদ্যৰ কথা কৈছে বেলেগ বেলেগ খানপান and yet despite this immense diversity we stand united as one nation আৰু ইমানবোৰ বৈচিত্ৰ্য ইমানবোৰ ভিন্নতা থকা সত্ত্বেও আমি এখন নেশ্যন এখন দেশতে আমি সকলোৱে বাস কৰি আছো this is especially when we celebrate national festivals or rejoice in victories that bring us all together আৰু বিশেষকৈ হেতু কেতিয়া হয় ন্যাশনাল ফেষ্টিভেল যেনে ধৰা ৰাষ্ট্ৰীয় দিৱস কি যেনে স্বাধীনতা দিৱস গণতন্ত্ৰ দিৱস এইবোৰত আমি কি হয় সকলো একেলগে থিয় হওঁ নহয়নে বাৰু rejoice in victories that bring us all together such as winning a cricket আৰু যেতিয়া ক্ৰিকেট খেল যেতিয়া আমি জিকো নহয়নে বাৰু ফুটবল খেল যেতিয়া হয় that is true essence of unity in diversity essence মানে হৈছে সাৰাংশ আমাৰ যে ডাইভাৰ্সিটি বৈচিত্ৰ্যতাটো যে আমাৰ যে একতা আছে ইউনিটি মানে হৈছে একতা সেই কথাটোকে এই সাৰাংশটোকে বুজোৱা হয় এইবোৰ ঘটনাৰ মাধ্যমেৰে কি ঘটনা একেলগে ক্ৰিকেট চোৱা একেলগে ফুটবল মেচ চোৱা ইমান জাতি উপজাতিৰ মানুহ থকা সত্ত্বেও however sometimes we forget the value of this harmony আৰু কেতিয়াবা আমি এই হাৰমনি মানে হৈছে একতা এটো গান বুজোৱা হাৰমনি কথা কোৱা নাই একতাৰ কথা বুজাইছে we may mock someone's accent আমি অন্যৰ ভাষা লৈ পেলাই আমি ঠাট্টা কৰো question someone's tradition কাৰোবাৰ পৰম্পৰাক আমি প্ৰশ্নবোধক চিহ্নৰে প্ৰশ্ন কৰো যে এইটো পৰম্পৰা কিয় or dismiss someone's belief আৰু কাৰোবাৰ বিশ্বাসত আমি আঘাত দিওঁ but such behavior only creates distance আৰু তেনেকুৱা ব্যৱহাৰবোৰে আমাৰ মাজত কি কৰিব ব্যৱধানহে সৃষ্টি কৰিব and hurt people আৰু মানুহবিলাকক কি কৰে hurt কৰে অৰ্থাৎ কষ্ট দিয়ে true humanity lies in acceptance মানে হৈছে গ্ৰহণ কৰিব পাৰিলেহে প্ৰকৃত মানৱীয়তা দেখা পোৱা যায় মানে গ্ৰহণ মানে কি যে আমি বেলেগ জাতি বেলেগ উপজাতি কাকোৱে গ্ৰহণ নকৰো তেনেকুৱা নহয় গ্ৰহণ কৰিব লাগিব there is space for everyone সকলোৰে বাবে ঠাই আছে under the same sky আমি একেখন আকাশৰ তলতে সকলোৰে বাবে কি আছে জায়গা আছে গতিকে আমি ইয়াতে তই অমুক জাতি তই অমুক তমুক জাতি এইবুলে আমি জাতি লৈ পেলাই ভেদাভেদ কৰিব নালাগে our small acts
a smile, a kind gesture, এটা হৃদয় এটা কি দয়া থকা ভংগিমা, এটা মিঠা হাঁহি, or even greeting someone in their language, আৰু তেওঁলোকৰ ভাষাতে তেওঁলোকক যদি শুভেচ্ছা জ্ঞাপন কৰা, can bridge divides and creates bonds that last lifetime, জীৱনভৰ জীয়াই থাকিব এনেকুৱাবোৰ সম্পৰ্ক আৰু একতাৰ বন্ধনবিলাক। Think of a rainbow, এটা ৰামধেনুৰ বিষয়ে ভাবা, its beauty comes not from a single color, এটা কালাৰ হোৱা হয় ৰামধেনুটো কিন্তু দেখাত ধুনীয়া নালাগিলে হয়, but from the harmony of many, each color adds to its splendor, ইয়াৰ সৌন্দৰ্যতা প্ৰতিটো কালাৰেই প্ৰতিটো ৰঙে বৃদ্ধি কৰে। Similarly, every person regardless of culture, হোক লাগিলে সবৰে সংস্কৃতি বেলেগ হোক, লাগিলে ভাষা বেলেগ হোক, লাগিলে বিশ্বাস বেলেগ হোক, adds richness to our shared human experience, আমাৰ অভিজ্ঞতা তাত কি কৰে আমি ধনী হোৱাৰ আমাক অৱকাশ বা সুযোগ দিয়ে। Together we create the beautiful rainbow of our society, আমিও আমাৰ সমাজখনত এটা ধুনীয়া ৰামধেনুৰ সৃষ্টি কৰিব পাৰোঁ বিভিন্ন বাৰে বৰণীয়া জাতিৰ দ্বাৰা, বাৰে বৰণীয়া ভাষাৰ দ্বাৰা। Our state and our nation, আমাৰ ৰাজ্য, আমাৰ দেশ গোটেইখিনিকে আমি একতাৰ এনাজৰীৰে বান্ধিব পাৰোঁ। This is what makes India extraordinary, আৰু সেইবাবে ভাৰতবৰ্ষখনক আটাইতকৈ সুকীয়া আৰু বেলেগ কৰি তোলে, কাৰণ আমাৰ দেশত যিমান জাতি জনগোষ্ঠী ভাষাৰ লোক আছে কোনো দেশতেই তেনেকুৱা নাই। It is shining example of unity and diversity, আৰু এইটো হৈছে একতা আৰু বৈচিত্ৰতাৰ এটা উজ্জ্বল উদাহৰণ। Let us make a promise, be more open hearted, আমি খোলা হৃদয়ৰ হ'ব লাগিব, আমাৰ হৃদয়টো ঠেক হ'ব নালাগিব। To listen before judging and to welcome others with warmth, আমি বেলেগকো কি কৰিব লাগিব স্বাগতম জনাব লাগিব। Strength does not come from isolation, isolation মানে হৈছে ভিন্নতা, তই বেলেগ মই বেলেগ এনেকুৱা ভাৱৰ দ্বাৰা কেতিয়াও একতা জাগি নুঠে। Real strength blossoms in togetherness, আৰু togetherness আমি থাকিলেহে তেতিয়া আমাৰ কি হ'ব জাগি উঠিব। When we respect, support and love one another, we become unstoppable, আমি যেতিয়া ইজনে সিজনক সন্মান কৰিম, ছাপোৰ্ট কৰিম, মৰম কৰিম, তেতিয়া আমাক কোনেও ৰখাব নোৱাৰে। Because when we stand together with all our cultures and differences, আমাৰ যি বেলেগ বেলেগ ভিন্নতা কালাৰ সেইবিলাকত আমি যদি থিয় দি থাকোঁ তেতিয়াহ'লে কোনো শত্ৰুৱে আমাক ক্ষতি কৰিব নোৱাৰে। We shine the brightest, আমি সকলোতকৈ উজ্জ্বল হৈ থাকিম। এতিয়া চোৱা কিছুমান শব্দ। Tapestry, something that is made of many different parts, বেলেগ বেলেগ টুকুৰাৰ দ্বাৰা যিটো তৈয়াৰ কৰা হয় তাকে কোৱা হয় টেপষ্ট্ৰি। ডাইলেক্ট মানে হৈছে উপভাষা, মই ইতিমধ্যে ডাইলেক্টৰ বিষয়ে কৈছিলোঁ। নলবৰীয়া ভাষা, গোৱালপৰীয়া ভাষা, নগঞা ভাষা, শিৱসাগৰীয়া ভাষা। শ্ৰীন, কাম এণ্ড পিচফুল মানে ঠাণ্ডা আৰু শান্তিযুক্ত। মক, টু লাফ এট ছামথিং অৰ ছামবডি ইন এন আনকাইণ্ড ৱে, নিৰ্দয়ভাৱে বেলেগৰ প্ৰতি কিবা এটাত হাঁহা। আইজলেশ্যন, দ্য ষ্টেট অফ বিং এলোন অৰ লোনলি, অকলশৰীয়াকৈ থকাৰ যি ব্যৱস্থা। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এয়া আছিল আমাৰ পাঠ, আৰু ইয়াৰ পাঠত থকা কেইটামান শব্দ। এতিয়া আমি গ্ৰামাৰিটিকেল প্ৰশ্নবিলাক আমি সমাধান কৰিম। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমাৰ পৃষ্ঠা নম্বৰ 42ত লেটছ টক কিছুমান কুৱেশ্যন দিছিলে। হেভ ইউ এভাৰ বিন ইন ছাচ এ চিটুৱেশ্যন মানে কি, আমি ইতিমধ্যে পাঠভিত্তিক প্ৰশ্নত পাইছিলোঁ যে গছ এজোপা পৰি গৈছিলে, নহয় জানো? পাঠটোত আমি পাইছিলোঁ গছ এজোপা পৰি গৈছিলে আৰু এজন ল'ৰাই তাকে উঠাবলৈ চেষ্টা কৰিছিলে আৰু অন্য মানুহে এইবিলাক সহায় কৰিছিলে। গতিকে এইটো এটা বিপদ আছিলে। গতিকে এনেকুৱা চিটুৱেশ্যন তোমালোকে কেতিয়াবা পাইছা নেকি? য়েছ, ওৱান্স ডিউৰিং এ হেভি ৰেইন ষ্টৰ্ম, এদিনাখন খুব তীব্ৰ এটা বৰষুণৰ সময়ত এ লাৰ্জ ট্ৰী ব্ৰাঞ্চ ফেল এণ্ড ব্লকড দ্য মেইন ৰোড, এটা ডাঙৰ গছৰ ডাল পৰিছিলে আৰু মেইন ৰোডটো ব্লক কৰি দিছিলে। ৱাইল আই ৱাজ ট্ৰেভেলিং উইথ মাই ফেমিলি, যেতিয়া মই মোৰ ফেমিলিৰ লগত গৈ আছিলোঁ বা ভ্ৰমণ কৰিছিলোঁ। ছেকেণ্ডটো প্ৰশ্ন দিছিলে, ৱাই ডিডেণ্ট এনিবডি কাম ফৰৱাৰ্ড টু লিভ দ্য ট্ৰী এট ফাৰ্ষ্ট, গছজোপা উঠাবৰ বাবে কোনেও কিয় উঠি অহা বা আগবাঢ়ি অহা নাছিল? ইয়াৰ এনচাৰটো হ'ব পিপল হেজিটেটেড এট ফাৰ্ষ্ট বিকজ দ্য ট্ৰী ট্ৰাংক ৱাজ এক্সট্ৰিমলি হেভি, মানুহে কিন্তু হেজিটেট কৰিছিলে মানে ইতস্তত কৰিছিলে, যাম নে নাযাম তেনেকুৱা এটা ভাৱ, গতিকে কোনেও আগবাঢ়ি অহা নাছিল। কিয়? কাৰণ গছজোপা বহুত ডাঙৰ আছিলে। এণ্ড দে থট এন ইণ্ডিভিজুৱেল অৰ এ স্মল গ্ৰুপ, আৰু সিহঁতে ভাবিছিল যে এটা সৰু মানে কোনো এজন ব্যক্তি, এজন মানুহ বা এটা সৰু দলে উডন্ট বি ষ্ট্ৰং এনাফ টু মুভ ইট, মানে ছাফিচিয়েণ্ট মানে ষ্ট্ৰং নহয় সেইটো আঁতৰাবৰ কাৰণে। তেওঁলোকে এইটোৱে ভাবিছিল যে আমি কেইজনমান মানুহে বা অকলশৰীয়াকৈ সেইটো উঠাব নোৱাৰিম। তাৰপিছত প্ৰশ্নটো, ৱাই ডিড পিপল ডিচাইড টু হেল্প দ্য বয় ইন মুভিং দ্য ট্ৰী,
ল'ৰা মানুহ কেইজনে বাচ্চাটোক বা ল'ৰাটোক কিয় সহায় কৰিবলৈ আগবাঢ়ি আহিল সিং দ্য লিটল বয়জ ডিটাৰমিনেশ্যন এণ্ড ইনিচিয়েটিভ মানে ল'ৰাজনৰ সাহস দেখি পেলাই বা সংকল্পবদ্ধতা দেখি পেলাই আৰু ইনিচিয়েটিভ ইনস্পায়াৰ্ড দ্য এডাল্টছ ডাঙৰ ডাঙৰ মানুহখিনিকো ইনস্পায়াৰ কৰিলে অৰ্থাৎ উৎসাহ যোগালে যে হয় আমিও চেষ্টা কৰিব লাগে বা তাক সহায় কৰিব লাগে দে ৰিয়েলাইজ ডেট ইফ এভৰিবডি জইন ফ'ৰ্চেছ যদি সকলোৰে বল প্ৰয়োগ কৰা হয় দে কুড ইজিলি একমপ্লিছ দ্য টাস্ক গতিকে কামটো সম্পূৰ্ণ কৰিব পাৰিব এইটোৱে আছিল আমাৰ 3 নম্বৰ অৰ্থাৎ প্ৰথম পৃষ্ঠাৰ অৰ্থাৎ পৃষ্ঠা নম্বৰ যেটো আমাৰ পৃষ্ঠা নম্বৰ কিমান আছিল এটো আছে 42 গতিকে 42ৰ 3 নম্বৰ প্ৰশ্নৰ answer they realized that if everyone joined forces they could easily accomplish the task তাৰ পিছত প্ৰশ্ন দিছিলে if you were there যদি তুমি তাত থাকিলাহেতেন what would you have done and why তুমি কি কৰিলাহেতেন আৰু কিয় কৰিলাহেতেন if I were there যদি মই তাত থাকিলোহেতেন I would have immediately rushed to help the boy মই সোনকালে ল'ৰাজনক সহায় কৰিবলৈ আগবাঢ়ি গলোহেতেন and called out the others by bystanders যিসকলে ৰৈ থকা ব্যক্তিসকলক মই মাতিলোহেতেন to join us আমাক সহায় কৰিবৰ কাৰণে because working together solves big problem quickly একেলগে কাম কৰিলে ডাঙৰ ডাঙৰ সমস্যাও সহজে সমাধান হৈ যায় এইবাৰ পৃষ্ঠা 44 কিছুমান এক্টিভিটি অৰ্থাৎ ট্ৰু আৰু ফলছক আমাক উলিয়াবলৈ দিছিলে সঁচা মিছা আমাক ক'বলৈ দিছিলে ৰাইট টি ফৰ দ্য কাৰেক্ট ষ্টেটমেণ্ট এণ্ড এফ ফৰ দ্য ইনকাৰেক্ট ষ্টেটমেণ্ট শুদ্ধৰ বাবে টি আৰু শুদ্ধৰ বাবে ফলছ এফ লিখিব লাগে পিপল স্পীক ডিফাৰেণ্ট লেংগুৱেজেছ ইন আৱাৰ কাণ্ট্ৰি এইটো ট্ৰু কিন্তু টি লিখা হৈছে দ্য বিউটি অফ এ ৰেইনবো কামছ ফ্ৰম এ ছিংগল কালাৰ এটা কালাৰৰ পৰা ৰেইনব'ৰ বিউটি আহে বুলি কৈছে এইটো ভুল এটাকে ফলছ The strength of our nation lies in our diversity. আমাৰ বৈচিত্ৰতাতে আমাৰ শক্তি লুকাই আছে কথা সত্য গতিকে ট্ৰু অৰ্থাৎ টি দি লিখা হৈছে our difference are blessing for us আমি যে বেলেগ বেলেগ আমাৰ বৈচিত্ৰতা আমাৰ বেলেগ বেলেগ জাতি ধৰ্মৰ হোৱা বাবে এইটো আমাৰ বাবে এটা আশীৰ্বাদ গতিকে এইটো ট্ৰু every state does not have its unique language attire and music সব ৰাজ্যৰে নিজৰ নিজৰ নিজস্ব ভাষা জাতি আৰু সংস্কৃতি নাই বুলি কৈছে গতিকে এইটো ভুল হ'ব গতিকে এফ যোনটো ভুল তাৰ কাৰণে এফ যোনটো শুদ্ধ তাৰ কাৰণে টি think and discuss with your friend and situation where we show unity and diversity এনেকুৱা এটা সিচুৱেচন কোৱা যেতিয়া য'ত আমি ইউনিটি বা একতা আৰু বৈচিত্ৰতাৰ মাজত একতা দেখুৱাব লাগে we show unity and diversity during the celebration of national festivals like independence day মানে স্বাধীনতা দিৱস ৰিপাব্লিক ডে গণতন্ত্ৰ দিৱস people belonging to different states বেলেগ বেলেগ ৰাজ্যৰ মানুহ religions culture and language backgrounds come together as one nation to hoist the national flag বেলেগ বেলেগ ভাষাৰ বেলেগ বেলেগ ধৰ্মৰ বেলেগ বেলেগ সংস্কৃতিৰ মানুহ আহি পেলাই একগোট হয় আৰু আমি জাতীয় পতাকা উত্তোলন কৰোঁ and celebrate being Indian আৰু আমি এজন ভাৰতীয় হিচাপে সেলিব্ৰেট কৰোঁ অৰ্থাৎ উদযাপন কৰোঁ Next question. Answer the following questions. What examples are given in the lesson to show India's diversity? India's যে বৈচিত্ৰতা দেখুৱাৰ বাবে কি উদাহৰণ দিয়া দেখুৱা হৈছে The lessons highlights India's majestic snow-capped Himalayas মানে বৰফাবৃত হিমালয় পৰ্বতৰ কথা কৈছে in the north উত্তৰৰ ফালে serene coconut fringed shores in the south দক্ষিণৰ ফালে সাগৰৰ পাৰত থকা নাৰিকল গছখিনি আৰু golden desert stands in the গোল্ডেন ডিজাৰ্ট অৰ্থাৎ মৰুভূমিৰ বালি যে সোণালী বালি থকা যি মৰুভূমি ৱেষ্ট এণ্ড লাছ গ্ৰীণ হিলছ এণ্ড ভেলিজ ইন দ্য ইষ্ট গতিকে ৱেষ্টত অৰ্থাৎ দক্ষিণত কি আছে মৰুভূমি আছে আৰু পূবফালে কি আছে গ্ৰীণ হিল অৰ্থাৎ সেউজীয়া পাহাৰ আৰু ভেলিজ আৰু উপত্যকা ইট অলছ' মেনশ্যনছ দ্য ডাইভাৰ্ছ লেংগুৱেজ ট্ৰেডিশ্যনেল এটায়াৰ ইউনিক লোকেল ডিছেছ এণ্ড distinct art music and festivals celebrated across different states বিভিন্ন ৰাজ্যত উদযাপন কৰা বিভিন্ন ধৰণৰ পৰম্পৰা সংস্কৃতি মিউজিক অৰ্থাৎ সংগীত এই সকলোবোৰে ইয়াত বুজোৱা হৈছে নেক্সট প্ৰশ্ন how is a rainbow used as a symbol in the passage
Rainbow is used as a symbol to show that the beauty and harmony come from many different elements coming together just as a rainbow needs. এটা রামধেনু যদি বেলেগ বেলেগ কালার না থাকে তাহলে তার সৌন্দর্যটা ফুটি নুঠে। গতিকে বিভিন্ন জাতি জনগোষ্ঠীৰ পৰাই আমাৰ কি হৈছে, আমাৰ সমাজখনতো এটা হাৰমনি অৰ্থাৎ ৰেইনবোৰ সৃষ্টি হৈছে। ইয়াতে নেক্সট পাৰ্টটো এইটো যে all its distinct colors to look beautiful our society needs people of all diverse cultures. বাৰেবৰণীয়া কালচাৰৰ মানুহেহে এটা মানে ৰামধেনুৰ দৰে সুন্দৰ পৰিৱেশ সৃষ্টি কৰিব পাৰে। লেংগুৱেজেছ এণ্ড বিলিভছ টু বি হোল এণ্ড এক্সট্ৰাঅৰ্ডিনাৰী। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ভিডিঅ'টো এনেকৈ ৰখাই ল'বা। যদি তোমালোকে প্ৰথমবাৰৰ বাবে মোৰ চেনেলটোলৈ ভিজিট কৰিছা তেতিয়াহ'লে নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰি দিবা আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ কিন্তু নেপাহৰিবা। এইবাৰ সি নম্বৰ প্ৰশ্নটো, হোৱাট ডাজ দ্য ফ্ৰেজ ইউনিটি ইন ডাইভাৰ্চিটি মিন ইন দ্য কনষ্টেক্ট ইন দ্য পেছেজ। এই এটা দফাটোত যদি ইউনিটিৰ মাজত ডাইভাৰ্চিটিৰ মাজত ইউনিটি অৰ্থাৎ বৈচিত্ৰ্যৰ মাজত একতা, এইটো কি বুজাব খোজা হৈছে? In the context of passage, unity in diversity means that despite out widespread differences in appearances, customs, appearance মানে দেখাত বেলেগ, customs অর্থাৎ প্রথা নীতি নিয়ম বেলেগ, ল্যাঙ্গুয়েজ বেলেগ, ভাষা বেলেগ, and tradition আৰু পৰম্পৰাবিলাকো বেলেগ, we stand firmly bound together as one harmonious nation. এজন এটা ঐক্যযুক্ত দেশ হিচাপে আমি সকলোৱে একলগ হৈ আছো। নেক্সট প্ৰশ্নটো, how does strength come from togetherness? একেলগে থাকিলে কেনেকৈ শক্তি পোৱা যায়? Strength come from togetherness because isolation limits individual capacity. মানে অকলশৰীয়াকৈ থাকিলে মানে আমাৰ যিকোনো ব্যক্তিৰ কি হয়, শক্তিটো কমাই দিয়ে। whereas cooperating and standing by one's another, যদি একে অপৰক আমি কোঅপাৰেট কৰোঁ, সহযোগিতা কৰোঁ, তেতিয়াহ'লে আমাৰ শক্তি কি হয়, দ্বিগুণ বাঢ়ি যায়। ষ্টেণ্ডিং বাই ওৱান আনাদাৰ মেক্স এ কমিউনিটি ৰিলায়েন্ট, ছাপৰ্টিভ এণ্ড আনষ্টপেবল এগেইনষ্ট চেলেঞ্জেছ। যিকোনো বাধা বিঘিনি আহিলে আনষ্টপেবল মানে কোনেও ৰখাব নোৱাৰে, যদিহে আমি একতা হৈ ঐক্য হৈ থাকোঁ। নেক্সট প্ৰশ্ন ই নম্বৰ, হাউ কেন উই প্ৰমোট ইউনিটি ইন ডাইভাৰ্চিটি ইন ইয়ৰ স্কুল? তোমাৰ বিদ্যালয়ত বৈচিত্ৰতাত একতা তুমি কেনেকৈ প্ৰমোট কৰিব পাৰা বা কেনেকৈ দেখুৱাব পাৰা? উই কেন প্ৰমোট ইট বাই ৱেলকামিং এণ্ড ৰেচপেক্টিং ক্লাছমেটছ। আমাৰ বন্ধুসকলক স্বাগতম জনাই আৰু তেওঁলোকক সন্মান জনাই। ফ্ৰম অল কালচাৰেল বেকগ্ৰাউণ্ড চেলিব্ৰেটিং ভেৰিয়াছ ফেষ্টিভেলছ টুগেডাৰ। একেলগে আমি বিভিন্ন ধৰণৰ উৎসৱ যদি উদযাপন কৰোঁ। লাৰ্ণিং বেছিক গ্ৰিটিংছ, আমি যদি যে প্ৰাথমিক যিবিলাক ধন্যবাদ জ্ঞাপন কৰা এইবিলাক যদি আমি তেওঁলোকক জ্ঞাপন কৰিব পাৰোঁ ইন ইচ আদাৰ্ছ মাদাৰ্ছ টাং, তেওঁলোকৰ মাতৃভাষাত। এণ্ড এনচিয়ৰিং ন' ষ্টুডেণ্ট চিটছ এলোন অৰ ফিলছ এক্সক্লুডেড। কোনো এজন ছাত্ৰই যাতে অকলশৰীয়াকৈ বহিব নালাগে আৰু এনেকুৱা তাৰ মনত আহিব নালাগে যে তাক বেলেগ কৰি দিয়া হৈছে, এনেকুৱা ভাৱ নহ'লেই আমি কি কৰিব পাৰোঁ, বৈচিত্ৰতাৰ মাজত একতা দেখুৱাব পাৰোঁ। ইফ ইউ নটিছ পিপল বিং মকড ফৰ দেয়াৰ লেংগুৱেজ অৰ কালচাৰ, হাউ উড ইউ ৰেচপণ্ড টু ইট? যদি তুমি দেখা যে কাৰোবাক তাৰ ভাষাৰ বাবে, তাৰ সংস্কৃতিৰ বাবে ঠাট্টা মস্কৰা কৰা হৈছে, তুমি কেনেকৈ তাৰ ৰিয়েকশ্যন দিবা? আই উড পলাইটলি বাট ফাৰ্মলি, গহীনভাৱে কিন্তু নম্ৰভাৱে কম দেম ডেট মকিং ছামৱানছ লিটাৰ হেৰিটেজ ইজ হাৰ্টফুল। কাৰোবাৰ ঐতিহ্যৰ বা কাৰোবাৰ পৰম্পৰাৰ এগেইনষ্টত যদি কোনোবা কথা কোৱা যায় সেইটো হ'লে কিন্তু ক্ষতিকাৰক বা দুখযুক্ত। এণ্ড ৰং, এইটো শুদ্ধ নহয়। আই উড এক্সপ্লেইন ডেট এভৰি কালচাৰ এডছ ভেলিউ টু আৱাৰ ছ'চাইটি। আমাৰ সমাজখনত প্ৰতিটো কালচাৰে কি কৰে, ভেলু প্ৰদান কৰে বা মূল্যবোধ আছে। এণ্ড remind them that true humanity lies in accepting and respecting everyone's equality. সকলোকে সমানভাৱে গ্ৰহণ কৰাটোতহে আমাৰ কি কৰে, আমাৰ ঐক্যতা বা একতা পোৱা যায়। পেজ নম্বৰ 45ত দিছিলে মেচ কৰিব দিছিলে মানে কলম এৰ লগত কলম বি। কলম এ আৰু কলম বি এটা মেচ কৰিছোঁ। কুৱেশ্যন নম্বৰ 4 আৰু এইটো পেজ নম্বৰ হৈছে 45। Our differences are blessings that makes us richer as a community. তাৰপিছত আছিলে ইণ্ডিয়া ইজ ট্ৰুলি এ লেণ্ড অফ কালাৰ্ছ এণ্ড কণ্ট্ৰাষ্টছ। তাৰপিছতো আছিলে এভৰি ষ্টেট ইজ এ ৱৰ্ল্ড ইন ইট চেল্ফ। এইটোৰ লগত মিলিব কি, উইথ ইটছ ইউনিক লেংগুৱেজ, এটায়াৰ, আৰ্ট এণ্ড মিউজিক। তাৰপিছত আছিলে নেক্সট কুৱেশ্যন, নেক্সটটো মিলাব লাগে, ষ্ট্ৰেংথ ডাজ নট কাম ফ্ৰম আইজলেশ্যন বাট ফ্ৰম টুগেডাৰনেছ। অকলে থাকিলে, অকলশৰীয়াকৈ থাকিলে শক্তি কেতিয়াও নাহে, বৰঞ্চ মিলা প্ৰীতিকে থাকিলে, একেলগে থাকিলেহে শক্তি পোৱা যায়। ৰাইট এম ফৰ দ্য মেটাফৰনিকেল চেণ্টেন্স। মেটাফৰনিকেল চেণ্টেন্সৰ কাৰণে এম লিখিব লাগে। প্ৰথমটো দিছে হি ইজ ভেৰি ব্ৰেভ ফাইটাৰ,
এইটো কিন্তু মেটাফৰিকেল সেন্টেন্স নহয়, গতিকে এইটো দিয়া নাই। হি ইজ এ লায়ন ইন দ্য ফাইট, হয়নে? এনেকুৱাবোৰ বাক্যক আচলতে মেটাফৰিকেল বুলি কয়। কিয়? যে এজন মানুহ কেতিয়াও সিংহ হ'ব নোৱাৰে, যুদ্ধত কিন্তু তেওঁ এটা সিংহ আছিলে, মানে সিংহৰ লগত তুলনা কৰিহে বাক্যটো কোৱা হৈছে, গতিকে এনেকুৱা বাক্যবিলাক হ'ব মেটাফৰিকেল। নেক্সট বাক্যত আছে চোৱা, মাই ফ্ৰেণ্ড ইজ এ নাইট আউল, মোৰ বন্ধু হৈছে এটা ৰাতিৰ ফেঁচা। কোনোবা বন্ধুজনো ফেঁচা হ'ব পাৰে, কিন্তু কিবা এটা নিশ্চয় তুলনা কৰি কোৱা হৈছে, গতিকে এইটো হ'ব মেটাফৰিকেল। शी runs as fast as চিতাৰ দৰে সি দৌৰিছে, গতিকে এইটো কি হ'ব? এটা this is a smile because it uses as not as metaphor, গতিকে সৰি, এইটো চিতাৰ দৰে as শব্দটো সোমাই গ'লে কিন্তু মেটাফৰিকেলটো নহ'ব। as শব্দটো ইয়াত সোমাই গৈছে চিতাৰ দৰে, তেতিয়াহ'লে কিন্তু ডাইৰেক্ট আমি। তাৰপিছত নেক্সট চোৱা, she is very beautiful, ইয়াত কোনো ধৰণৰ মেটাফৰিকেল ইউজ হোৱা নাই, দিয়া নাই। আৰু the world is a stage, গোটেই পৃথিৱীখন এটা ষ্টেজ বুলি কৈছে, গতিকে এইটো হ'ব মেটাফৰিকেল। আৰু একেবাৰে পেজ নম্বৰ 46 দিছে, থিংক এণ্ড আনচাৰ দ্য ফলোয়িং কুৱেশ্যন, তলৰ প্ৰশ্নবোৰৰ চিন্তা কৰাৰ উত্তৰ দিয়া। হোৱাট কাইণ্ড অফ এক্সক্লুশ্যন ইজ চিন ইন দ্য বথ চিটুৱেশ্যন? ইয়াত দিছে, ইন এ চিটুৱেশ্যন এ ছ'চিয়েল এক্সক্লুশ্যন অকাৰ্ছ বেছড অন এ ফিজিকেল ডিজেবিলিটি, গতিকে পৃষ্ঠাটোত তোমালোকে কিছুমান প্ৰশ্ন পাবা, প্ৰশ্নটোৰ পৰা লিখিবা হিয়াৰিং ইম্প্ৰুভমেণ্ট and a language barrier. In situation B, social exclusion happens due to differences in religion, language and economic backgrounds. এটো পৃষ্ঠা নম্বৰ কিমান? এটো পৃষ্ঠা নম্বৰ 46 কিন্তু উত্তৰ দেই, 6 নম্বৰৰ এ নম্বৰ প্ৰশ্নটো। তাৰপিছত আছে, do you think that in both situations the students and the community people will be able to foster and value of unity and respect for diversity? যে ইউনিটি সন্মান দিয়া হৈছে বা ডাইভাৰ্চিটিৰ বাবে সন্মান প্ৰদান কৰা হৈছে বুলি তুমি ভাবানে? No, as things stand, they will not be able to foster these values because keeping groups isolated breeds. সবকে কি কৰা হৈছে? বেলেগে বেলেগে আঁতৰাই দিয়া হৈছে। মিছআণ্ডাৰষ্টেণ্ডিং কৰা হৈছে, biases and emotional distances, আৰু ইমোশনাল ডিষ্টেন্স কৰি দিয়া হৈছে। তাৰপিছত নেক্সট প্ৰশ্ন দিছে, why is it important to include everyone with their differences rather than avoiding them? কাৰোবাক এভইড কৰাতকৈ তেওঁলোকৰ ডিফাৰেন্সবিলাকক একচেপ্ট কৰিব লাগে বুলি কৈছে, কিয়? Including everyone's enriches our lives with unique perspectives, builds an empathic and supportive community, and ensures that nobody has to suffer from loneliness and rejection. কাকো অতৰাই দিয়া বা কাকো অকলশৰীয়া কৰিব নালাগে। Next question, what small steps can you suggest to make Arjun and the children of the community feel included? এইটো হৈছে 4 নম্বৰ প্ৰশ্নটো। 4 নম্বৰ প্ৰশ্নটো হৈছে, for Arjun classmates and learn basic science language gestures, use written notes and invite him to play games that don't rely entirely on hearing. For the community children, the elders can organize joint multicultural festivals and community sports day where families interact freely. এটো আছিল আমাৰ প্ৰশ্নবোৰ। তাৰপিছত আছিল নেক্সট কুৱেশ্যন 6 নম্বৰৰ বি, ৰাইট ডাউন এ ফিউ ষ্টেপছ টু প্ৰমোট দিছ ভেলিউজ, ভেলুবিলাকৰ কাৰণে কিছুমান ষ্টেপছ লিখিব লাগে। এটা চিটুৱেশ্যন এ অৰ্জুন আৰু চিটুৱেশ্যন বি গ্ৰীণ ভেলি দি দিছে। কণ্ডাক্ট বেচিক চাইন লেংগুৱেজ ৱৰ্কশ্বপ ফৰ দ্য এণ্টায়াৰ ক্লাছ, এইটো বিত কি দিছে, host a community wide cultural feast where everyone shares their traditional dishes, এটা মানে সমূহীয়া খাদ্য খোৱাৰ উপায় য'ত নেকি চবেই নিজৰ নিজৰ যি নেকি সাংস্কৃতিক বা যিটো নেকি পৰম্পৰাগত খাদ্য সেইবোৰ তাতে কি কৰিব, শ্বেয়াৰ কৰিব। 2 নম্বৰ হ'ব, পেয়াৰ অৰ্জুন আপ উইথ ডিফাৰেণ্ট বাৰ্ডিজ এভৰি উইক ফৰ গ্ৰুপ প্ৰজেক্টৰ বাবে অৰ্জুনে গোটেইখিনিক লগাই ল'ব। এষ্টাব্লিছ এন ইনগ্ৰেটেড চিলড্ৰেনছ পাৰ্ক অৰ ক্লাব ৱেৰ কিডছ প্লে ৰিগাৰ্ডলেছ অফ বেকগ্ৰাউণ্ড, কোনো ধৰণৰ কোনে কি বেকগ্ৰাউণ্ডৰ পৰা আহিছে সেইটো নোহোৱাকৈ নাভাবাকৈ সকলোৱে যাতে একেলগে খেলিব পাৰে। তাৰপিছত দিছে 3 নম্বৰ, এনকাৰেজ টিচাৰ্ছ টু ইউজ ভিজুৱেল এইডছ টু অৰ্জুন এণ্ড পাৰ্টিচিপেট ইকুৱেলি, ইয়াৰ এগেইনষ্টত কি কাম আমি কৰিব লাগিব, অৰ্গেনাইজ কমন চেলিব্ৰেশ্যনছ ফৰ নেশ্যনেল ফেষ্টিভেলছ টু ব্ৰিজ দ্য কমিউনিটি ডিভাইড। পৃষ্ঠা নম্বৰ 47 কেইটামান প্ৰশ্ন দিছিলে যে ৰাইট দ্য ৰুট ৱৰ্ড ফৰ ইচ প্ৰিফিক্স এণ্ড ছাফিক্স টু মেক এ নিউ ৱৰ্ড, প্ৰিফিক্স আৰু ছাফিক্স লগাই পেলাই এটা নতুন শব্দ বনাব লাগে, যেনে আন যোগ হেপী আনহেপী, ইণ্টাৰ যোগ নেশ্যনেল ইণ্টাৰনেশ্যনেল, মিছ প্লাছ বিহেভ মিছবিহেভ, সুপাৰ প্লাছ মেন সুপাৰমেন, প্লাছ পচিবল ইম্পচিবল, ইৰ প্লাছ ৰেছপন্সিবল ইৰেছপন্সিবল।
হৈ গ'ল আৰু কলম বিত দিছিলে কেয়াৰ প্লাছ ফুল কেয়াৰফুল, ক্ৰিয়েট প্লাছ শ্যন ক্ৰিয়েশ্যন, ফৰ প্লাছ ৱাৰ্ড ফৰৱাৰ্ড, হোপ প্লাছ লেছ হোপলেছ, চাইল্ড প্লাছ হুড চাইল্ডহুড আৰু কমফৰ্ট প্লাছ এবল কমফৰ্টেবল। হৈ গ'ল। এইবাৰ পৃষ্ঠা 48 নম্বৰ প্ৰশ্নত কিছুমান প্ৰশ্ন দিছিলে, ৰিএৰেঞ্জ দ্য জাম্বল চেণ্টেন্স ইনটু এ পাৰাগ্ৰাফ। উল্টা পুল্টাকৈ দিয়া আছে, জাম্বল্ড কৰা আছে, তাক আমি এটা কি কৰিব লাগে, এটা পাৰাগ্ৰাফলৈ লিখিব লাগে। চেলিব্ৰেটিং ইণ্ডিপেণ্ডেন্স ডে এট মডেল গ্ৰামাৰ স্কুল। মডেল গ্ৰামাৰ স্কুলত ইণ্ডিপেণ্ডেন্স ডে অৰ্থাৎ স্বাধীনতা দিৱস উদযাপনৰ এটা পৰ্ব। On 15 August, Model Grammar School at Morigaon celebrated Independence Day. ক'ত আছিল? মৰিগাঁও। The inspector of school of Morigaon was invited, মতা হৈছিল, কিয়? To hoist the national flag, জাতীয় পতাকা উত্তোলন কৰাৰ বাবে। After hoisting the national flag, the inspector of school in his brief and impressive speech, চমু আৰু মানে তত্ত্বমূলক যি স্পিচ দিছিলে, অৰ্থাৎ recalled the great days of the nationalist, নেশ্যনেলিষ্টসকলৰ মানে জাতীয়তাবাদ যিসকল আছে তেওঁলোকৰ দিনৰ দ্য গ্ৰেট ডেজ অফ দ্য নেশ্যনেলিষ্ট মুভমেণ্ট, অৰ্থাৎ জাতীয় আন্দোলনৰ বিষয়ে উল্লেখ কৰা হৈছিল। আদাৰ ডিগনিটাৰিজ হু ৱেৰ ইনভাইটেড টু দ্য চেৰিমনি, আৰু বাকী যিসকল গণ্যমান্য ব্যক্তি যাক নেকি মতা হৈছিলে, ইনক্লুডেড দ্য ভাইচ চেয়াৰমেন অফ টিৱা অট'নমাছ কাউন্সিল, টিৱা অট'নমাছ কাউন্সিলৰ ভাইচ চেয়াৰমেনকো মতা হৈছিলে, এণ্ড দ্য চেয়াৰপাৰ্চন অফ অল টিৱা ৱমেন এছ'চিয়েশ্যন। দ্য ফাংচন এণ্ডেড উইথ এ ভোট অফ থেংকছ বাই ভাইচ প্ৰিন্সিপাল অফ দ্য স্কুল। গতিকে ভাইচ প্ৰিন্সিপালে ধন্যবাদ জ্ঞাপন কৰি পেলাই সভাখন ভংগ কৰিছিলে। চল্ভ দ্য ৰিডল মানে ইয়াত দিছে লেটাৰ্ছ TUNYIO, এইটো কি হ'ব? উল্টা পুল্টা কৰি দিলে, শুদ্ধকৈ লিখিলে কি হ'ব? ইউনিটি। হৈ গ'ল। পৃষ্ঠা নম্বৰ 49ত কেইটামান কুৱেশ্যন দিছিলে, ৰাইট টু চেণ্টেন্সেছ ইউজিং দ্য ছেম ৱৰ্ড এজ এ নাউন এজ এ ভাৰ্ব। একেটাই শব্দ এবাৰ নাউন বনাই পেলাই আমি লিখিব লাগে, এবাৰ ভাৰ্ব বনাই আমি লিখিব লাগে। বিয়েৰ নাউন, আই চ' এ লাৰ্জ ব্ৰাউন বিয়েৰ ৰ'মিং ইন দ্য ফৰেষ্ট। এই বিয়েৰটোৱে ভালুকৰ কথা বুজাইছে। আৰু তাৰপিছত ভাৰ্বত কি হৈছে? শ্বি কুড নট বিয়েৰ দ্য ইণ্টেন্স হিট অফ দ্য আফটাৰনুন ছান। এইটো বিয়েৰ মানে দ্বিতীয়টো বাক্যত বিয়েৰ মানে সহ্য কৰা বুজাইছে, সহ্য কৰিব পৰা নাই উৎকট গৰমটো, ইণ্টেন্স হিট মানে উৎকট গৰম। তাৰপিছত আছিল ৱাচ, ৱাচক এবাৰ নাউন হিচাপে ব্যৱহাৰ কৰা হৈছে আৰু এবাৰ ভাৰ্ব হিচাপে ব্যৱহাৰ কৰা হৈছে। মাই ফাদাৰ গিফটেড মি এ বিউটিফুল ডিজিটেল ৱাচ, এইটো ৱাচ মানে ঘড়ী। আৰু তাৰ পিছৰটো যিটো ৱাচ দিছে, উই লাভ টু ৱাচ ক্ৰিকেট, এইটো ৱাচ মানে হৈছে দেখা। হৈ গ'ল। ক্ৰিকেট মেচেছ টুগেডাৰ অন উইকেণ্ডছ। ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'বোৰ তোমালোকে ৰখাই লৈ লিখি ল'বা। নেক্সট কুৱেশ্যন আছিলে ৰান। নাউন, দ্য বেটছমেন স্ক'ৰ্ড এ ক্ৰুচিয়েল ৰান অন দ্য ফাইনেল বল, আৰু তাৰ পিছৰটো ৰানে বুজাইছে, ই লাইকছ টু ৰান ইন দ্য পাৰ্ক আৰ্লি এভৰি মৰ্ণিং। ৰান মানে দৌৰা বুজাইছে। ৰিং, নাউন, চি লষ্ট হাৰ প্ৰিচিয়াছ ডায়মণ্ড ৰিং, ৰিং মানে এটা আঙুঠিৰ কথা বুজাইছে প্ৰথমটো বাক্যত। দ্বিতীয়টো বাক্যত প্লিজ ৰিং দ্য বেল, বেলটো বজোৱাৰ কথা বুজাইছে, ইফ নবডি এনচাৰ দ্য ডক্টৰ। গতিকে ভিডিঅ'টো লগাই লিখি ল'বা। বো, নাউন, দ্য আৰ্চাৰ চিয়াৰফুলি এইমড হিজ বো, বো মানে ধনুকাৰৰ কথা কৈছে। আৰু ভাৰ্বৰ বাক্যটো কি হ'ব? উই মাষ্ট বো আৱাৰ কি হ'ব? হেডছ টু শ্ব' ৰেচপেক্ট টু আৱাৰ এল্ডাৰ্ছ, ডাঙৰক সন্মান কৰিবৰ বাবে আমাৰ মাথা আমি নত কৰিব লাগে। ট্ৰেইন, প্ৰথমটো নাউন, দ্য ট্ৰেইন এৰাইভ এক্সেক্টলি অন দ্য টাইম এট দ্য প্লেটফৰ্ম, ইয়াত ট্ৰেইন মানে ৰেলগাড়ীৰ কথা কৈছে। আৰু দ্বিতীয়টো ভাৰ্ব কি? কোচেছ ট্ৰেইন য়ং এথলেটছ টু বিল্ড এণ্ডুৰেঞ্চ, ইয়াত ট্ৰেইন মানে হৈছে প্ৰশিক্ষণ কৰাৰ কথাটো দিয়া বা প্ৰশিক্ষণ দিয়াৰ কথাটো বুজোৱা হৈছে। টিয়াৰ, টিয়াৰ এটা প্ৰথমটো দিছে, এ ছিংগল টিয়াৰ ৰ'ল ডাউন হিজ চিক ৱেন হি পাৰ্টেড উইথ হিজ ফ্ৰেণ্ডছ, এইটো আছে টিয়াৰ মানে চকুৰ পানী। তাৰপিছত দ্বিতীয়টো বাক্য দিছিল, বি কেয়াৰফুল নট টু টিয়াৰ দ্য ফাৰ্লেজ পেজেছ অফ হিজ অল্ড বুক, এইটো টিয়াৰ মানে হৈছে ফালি দিয়াৰ কথাটো বুজাইছে। হ'ব, বহীপাত যাতে নাফালাৰ কথাটো কৈছে। পেজ 51। কমপ্লিট দ্য চেণ্টেন্স উইথ এ মডেল ভাৰ্ব, মডেল ভাৰ্ব দি পেলাই কমপ্লিট কৰিব লাগে। দ্য বাছ শুড বি হিয়াৰ বাই নাও, দেটছ হোৱাট দ্য শিডিউল চেজ, ৱেন আই ৱাজ 6 আই কুড প্লে violin but I haven't practiced since then so I can't play anymore. Next দিছিলে C number, you should feed the cat at least twice a day.
মানে এবাৰ দুবাৰকৈ গাখীৰ খুৱাবলৈ দিছে she should must study should হ'ব পাৰে বা must হ'ব পাৰে যিকোনো এটা লিখিলেই হ'ল hard if she wants to pass the exam I would rather stay at home than go out and have dinner in a restaurant তাৰপিছত আছে the sky is cloudy it might rain now তো এইখিনি আছিল আমাৰ উত্তৰ তাৰপিছত আছিল 11 or D নম্বৰটো match the meaningful situation in column A with column sentence in column B column A লগত column B মিলাব লাগে তো column A কি দিছিলে you want to borrow a book from your friend column B দিছিলে may I borrow this book from you হল তাৰপিছতে there are dark clouds in the sky it might rain ইয়াৰ লগত মিলাই পেলাই দিয়া হৈছে it might rain the coach will explain the rules of the game to the players you must not touch the ball with your hands এটো মিলাই লিখি দিছে নেক্সট এইটোটা মিলাই D নম্বৰৰ লগত মিলাই D লগত F আৰু E লগত B তেনেকৈ মিলাই লিখিছে আৰু ইয়া আছিল ফাইনেল উত্তৰ তোমালোকে ভিডিওটো ৰখাই পেলাই লিখি লবা পেজ নম্বৰ 52 দিছিলে আইডেন্টিফাই দ্য এক্সপ্ৰেশন দ্যাট আর ইউজড while agreeing or disagreeing write them down into the appropriate columns of course I am afraid I don't this is I support you have a point but look at the 13 নম্বৰ প্ৰশ্ন দিছিলে look at the grid given below তাৰপিছতে কি কিছুমান শব্দ বিচাৰিবলৈ দিছিলে মানে শব্দ জাল গতিকে প্ৰথম 1 নম্বৰ দিব হ'ব শেয়াৰ ৰো 1 হৰাইজন্টালি মানে হৈছে পথালিকৈ বা ভূমি সংলগ্নভাৱে ভূমি সমান্তৰালভাৱে ইউনিটি ৰেসপেক্ট এই শব্দবোৰ আমি পাই যাম ৰেসপেক্ট ইউনিটি পাই যাম এটো কোৱেশ্চন নম্বৰ কিমান 13 নম্বৰ মানে শব্দ জাল হয়নে এইবোৰ লিখিবা আচ্ছা 4 নম্বৰ দিছিলে ইনক্লুশন 5 নম্বৰ দিছিলে ডাইভাৰ্সিটি 6 নম্বৰত হ'ব ইন্ডিয়া এইখিনি হৈ গ'ল আমাৰ কলম বিলাকৰ পৰা আমি শব্দ বাছি লৈছো তাৰ পিছত হৈছে ফাইনেল ওয়ার্ড লিস্ট টু রাইট ডাউন এটো হৈছে ইউনিটি ডাইভাৰ্সিটি ইনক্লুশন ৰেসপেক্ট আৰু শেয়াৰ আৰু ইউনিক 53 নম্বৰ পৃষ্ঠাত দিছিলে যে কমপ্লিট দ্য কনভাৰসন বাই ইউজিং সেম অর সাম অফ দ্য এক্সপ্রেশন টু এগ্রি এন্ড ডিসএগ্রি গার্ল লেটস গো আউট এন্ড প্লে বয় আই এম এফ্রেড আই ক্যানট গার্ল প্লিজ কাম ইট উইল বি গ্রেট ফান boy you have a point but I have enough homework to complete girl I support your focus but I think physical activity is also important the boy yes maybe you are right but I am sorry maybe next time ebar page 54 ot ki disile read the following words given in the box write the words which you have used sound as in unity column A write words which have used sound as a uplift in column B তো এর সয় লিখিছিলে আন ইউনিভার্সাল মানে লিখিছে আপার ইউনিয়ন মানে হইছে আন্ডার ইউনিট মানে আমব্রেলা ইউনাইটেড এটা লিখিছে আনলক এবার পেজ 55 দিছিলে মেক এ স্টোরি বাই টেকিং হেল্প অফ দ্য পিকচার গিভেন বিলো এটা পিকচার দিয়া আছে পেজ নম্বৰ 55 চাবা তাতে কিছুমান ইয়াতে বান্ডল অফ স্টিক এটা সাধু এটা কবলে দিছে ওয়ান্স আপন এ টাইম এন ওল্ড ফাদার এটা বুঢ়া দেউতা বুঢ়া মানুহ এজন ইনভাইটেড এ লিভড ইন এ ভিলেজ উইথ হিজ 4 সন্স এখন গাঁৱত চাৰিজন লৰাৰ হৈতে বাস কৰিছিল দা সন used to quarrel with each other all the time গোটেই কিটা লৰাই ইজন লগত কাজিয়া কৰি থাকে which made the father very sad যাৰ পৰা দেউতাই খুব দুখী হৈছিল one day the father fell terribly ill খুব অসুখ হ'ল দেউতাৰ he called his sons তাৰ লৰাসকলক মাতিলে together and handed them a bundle of sticks মানে এবুজা খৰি দিলে বা লাখুটি দিলে he asked his son to try and break the bundle each one tried with all their strength but nobody could break it কোনেও ভাঙিব নোৱাৰিলে The father then united the bundle and gave a single stick to each son. This time they broke the sticks easily. The father smiled and said, when you are untied like that. মানে এনেকৈ যদি তোমালোকে এই খৰিকিটাৰ জৰিয়তে যদি তোমালোকে বান্ধ খাই না থাকা তেতিয়াহ'লে কিন্তু সহজেই তোমালোকক বেলেগে ভাঙিব পাৰিব বান্ডল no one can harm you যদি তোমালোকে বান্ডল হৈ থাকা untied like the bundle no one can harm you but if you divide and quarrel you will break easily the sons understood the lesson and promised to live in harmony
একেলগে থাকিম বুলি তেওঁলোকে সংকল্প গ্ৰহণ কৰিলে তাৰপিছতে পেজ নম্বৰ 57 দিছিলে আইডেন্টিফাই দ্য এৰৰ্ছ ইন দ্য সেন্টেন্সেছ এণ্ড ৰিৰাইট দেম কাৰেক্টলি কিছুমান ভুল দি আছে এভৰি মৰ্নিং ব্ৰিং এ নিউ হোপ কাৰেক্টেড কাৰেক্ট দিছে এভৰি মৰ্নিং ব্ৰিং নহয় এইটো হ'ব ব্ৰিংছ এ নিউ হোপ তাৰপিছত 2 নম্বৰ দিছিলে দ্য কমিটি ডিচাইড টু মিট টুমৰো এইটো হ'ব দ্য কমিটি ডিচাইডছ হ'ব ঠিক আছে ভুলটো ইয়াতে শুদ্ধ কৰি দিয়া হৈছে তাৰপিছত দিছিলে নাইদাৰ তৰালি নৰ অৰ্ণৱ আৰ পাৰ্টিচিপেটিং এইটো পাৰ্টিচিপেটিং কিবা নাইদাৰ তৰালি নৰ অৰ্ণৱ ইজটো ইয়াত দিয়া হোৱা নাই এইটো আৰ আছে এইটো আৰ নহ'ব ইজ হ'ব তাৰপিছত দিছিলে নাইদাৰ দ্য পেন নৰ দ্য পেপাৰ ইজ এভেইলেবল এইটো ইয়াত লিখিব লাগিব নাইদাৰ দ্য পেন নৰ দ্য পেপাৰ্ছ আৰ এভেইলেবল হৈ গ'ল তাৰপিছতে 19 নম্বৰ ডি প্ৰশ্ন যে মেক টু সেন্টেন্সেস অফ ইয়োর ওন ইউজিং আইদার অর এনশিওর দ্যাট দ্য ভার্ব এগ্রিজ উইথ দ্য সাবজেক্ট ক্লোজার টু যদি কি দুটা বাক্য হ'ব আইদার দ্য টিচার অর দ্য স্টুডেন্টস আর গোয়িং টু প্রেজেন্ট দ্য প্রজেক্ট টুডে এইটোটা আইদার আৰু অৰ লগাই পেলাই বাক্য ৰচনা কৰা হ'ল আৰু নেক্সট ওৱান আছিল আইদাৰ ইয়োৰ ব্ৰাদাৰ্ছ অৰ অৰ্ণৱ হেজ ব্ৰকেন দ্য উইণ্ডো গ্লাছ এইটো আইদাৰ আৰু অৰ লগাই পেলাই বাক্য ৰচনা কৰা হ'ল গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল A to Z সকলোবোৰ গ্ৰামাৰৰ প্ৰশ্ন দিয়া হৈছে যদি ভিডিওটো তোমালোকৰ ভাল লাগিল নিশ্চয়কৈ লাইক কৰি পেলাই শ্বেয়াৰ কৰি দিবা প্ৰথমবাৰৰ বাবে চেনেলটো ওলাইছে চেনেলটো সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ